তো গাইজ দেখিছে বৰ্তমান বহুত ইনষ্টাগ্ৰাম একাউণ্ট সাসপেন্ড হৈ আছে। তো আপুনি যদি আপোনাৰ একাউণ্টটো সাসপেন্ডৰ পৰা বচাব বিচাৰে বা আপুনি কি কি সেটিং কৰিলে আপোনাৰ একাউণ্টটো সাসপেন্ড নহব সকলোখিনি জানিব বিচাৰে ভিডিঅ'টো শেষলৈকে চাব। তাৰ কাৰণে ভিডিঅ'টো আৰম্ভ কৰিছো। তো গাইজ প্ৰথমতে কওঁ আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টটো কিয় সাসপেন্ড হ'ব পাৰে। তাৰ প্ৰথম কাৰণটো হৈছে যদিহে আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টটো বহুতৰ মোবাইলত লগইন হৈ আছে, মানে আপুনি মাল্টিপল ডিভাইচত আপুনি লগইন কৰি থৈছে, তেতিয়াহ'লে আপোনাৰ একাউণ্টটো সাসপেন্ড হ'ব পাৰে। এতিয়া আপুনি কিদৰে চাব যে আপোনাৰ একাউণ্টটো ক'ত মানে লগইন হৈ আছে, কাৰণ আপুনি নাজানিবও পাৰে আপোনাৰ বন্ধুজনেও আপোনাৰ পৰা মোবাইলটো লৈ হয়তো তেওঁ আপোনাৰ যিটো একাউণ্ট লগইন কৰি ৰাখিব পাৰে। এতিয়া আপুনি কিদৰে চেক কৰিব মই দেখাই আছো আপোনালোকক। তো তাৰ কাৰণে গাইজ আপোনাৰ মোবাইলত আপোনাৰ ইনষ্টাগ্ৰামটো আপুনি খুলি ল'ব। তাৰপিছত আপোনাৰ এইটো প্ৰফাইল আইকনে যদি ক্লিক কৰিব, ক্লিক কৰাৰ পিছতে আপুনি ইয়াত যিটো তিনিটা লাইন দেখিছে সেইটো আপুনি ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছতে আপুনি ওপৰতে পাই যাব একাউণ্ট চেণ্টাৰ, সেইটো আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি ক্লিক কৰিব পাছৱৰ্ড এণ্ড চিকিউৰিটি। তো আপুনি তলত এটা অপশ্যন পাব দেখিছে এইটো ৱেৰ ইউ আৰ লগেড ইন, এইটো আপুনি ক্লিক কৰিব। তাৰপিছত আপোনাৰ যিটো ইনষ্টাগ্ৰাম আছে আপুনি ক্লিক কৰিব। তাৰপিছত আপুনি ইয়াত দেখি যাব যে আপোনাৰ একাউণ্টটো ক'ত লগইন হৈ আছে, মানে আপুনি ইয়াত দেখি যাব আপোনাৰ কি মোবাইলত আপোনাৰ লগইন হৈ আছে। যদি আপুনি এনেকে দেখে তলত আপুনি যদি অপশ্যন পাই যে আপোনাৰ মোবাইলটোৰ বাহিৰেও বেলেগত যদি লগইন হৈ আছে, লগত আপুনি লগ আউট কৰি দিব। লগ আউট কৰাৰ পিছত আপোনাৰ ষ্টেপ আছে, সেইকেইটা কৰি লোৱাৰ পিছতহে তেওঁ আকৌ লগইন কৰিব নোৱাৰিব, নহ'লে কিন্তু আপোনাৰ একাউণ্টটো আকৌ লগইন কৰি যাব। তো সেইটো মই আপোনাক পিছত দেখাম যে আপুনি কিদৰে আপোনাৰ একাউণ্টটো ছেট কৰিব। তাৰ আগতে মই আপোনালোকক কৈ লওঁ যে আপোনাৰ আৰু কি কাৰণত আপোনাৰ একাউণ্টটো মানে সাসপেন্ড হ'ব পাৰে। তো ছেকেণ্ড কাৰণটো হ'ব পাৰে আপুনি যদি ফেক ফলোৱাৰ্ছ গোটাইছে। মানে দেখিছে আজিকালি বহুত ৱেবছাইট আছে য'ত আপোনাৰ ইনষ্টাগ্ৰামৰ ফেক ফলোৱাৰ্ছো পায়, লাইক পায়, ভিউজ পায়। যদি আপুনি পইচা দিয়ে হওক বা বেলেগ মেথড দি পেলাই আপুনি যদি ফেক ফলোৱাৰ গোটাই আছে বা আপুনি যদি ফেক ভিউজ আনিছে বা ফেক লাইক আনিছে, তেতিয়াহ'লে আপোনাৰ একাউণ্টটো সাসপেন্ড হ'ব পাৰে। তো আপুনি এইখিনি নকৰিব। যিকেইটা ৰিয়েল আপোনাৰ মানে ফলোৱাৰ্ছ আছে আপোনাৰ এইকেইটাকে ৰাখিব। ভিডিঅ' বনাওক, কণ্টেণ্ট বনাওক, ভাল হ'লে আপোনাৰ এনেও ভাইৰেল হৈ যাব। কিন্তু আপুনি ফেক ফলোৱাৰ্ছ বা ফেক ভিউজ বা লাইকছ এইবিলাক আনি নল'ব, আপোনাৰ একাউণ্টটো সাসপেন্ড হোৱাৰ ভয় থাকে। আৰু তৃতীয় কাৰণটো হৈছে যদি আপুনি ইনষ্টাগ্ৰামত ইলিগেল এক্টিভিটি কৰিছে, মানে ইলিগেল এক্টিভিটিৰ ভিতৰত কৈছো আপুনি যদি কাৰোবাক ইলিগেল মেছেজ কৰিছে, যিবিলাক আপোনাৰ এডল্ট মেছেজ হয় না, আপুনি ধৰক প্ৰাইভেট কিছুমান মেছেজ কৰি আছে, বেছি কৰি আছে, আপুনি ধৰক প্ৰাইভেট ভিডিঅ' দিছে, আপোনাৰ প্ৰাইভেট ভিডিঅ' বনাই দিছে, বা আপোনাৰ কিবা ভিডিঅ'ৰ মানে ইলিগেল যিবিলাক ভিডিঅ'ৰ লিংক আপুনি শ্বেয়াৰ কৰিছে, তেনেকুৱা যদি আপুনি বেছিকৈ আপুনি কৰি আছে, তেতিয়াহ'লে আপোনাৰ একাউণ্টটো সাসপেন্ড হ'ব পাৰে। আৰু মই কওঁ আপোনালোকে ইনষ্টাগ্ৰামত এনেকুৱা ইলিগেল এক্টিভিটি নকৰিব। বেলেগ আপোনাৰ আছে, ধৰক আপুনি হোৱাটছআপ আছে আৰু বহুত আছে, যাত আপুনি কিবা এটা কৰিছে আপুনি বাচিব পাৰে। কিন্তু ইনষ্টাগ্ৰামত আপোনাৰ অকণমান দিগদাৰ হয়, কাৰণ ইনষ্টাগ্ৰামটো বেলেগেও লগইন কৰিব পাৰে বা তাৰ যিটো ডাটা আছে সেইটো আজিকালি পাব্লিছ হোৱাৰ ভয় থাকে। তো আপোনালোকে এনেকুৱা ধৰণৰ ইলিগেল এক্টিভিটি নকৰিব। বা কিছুমান ইলিগেল গ্ৰুপ থাকে, চাব আপোনালোকৰ কিছুমান গ্ৰুপ আহিব যিবিলাক জইন কৰিবলৈ দিব। আপুনি যদি জইন কৰিছে তাত যদি বেছি মানে এক্টিভিটি কৰি আছে, তেতিয়াহ'লে আপোনাৰ প্ৰব্লেম আহিব পাৰে। তো আপোনাৰ এই তিনিটা কাৰণত আপোনাৰ একাউণ্টটো সাসপেন্ড হ'ব পাৰে। এতিয়া কথা কওঁ আপুনি আপোনাৰ একাউণ্টটো কিদৰে চেক কৰিব, মানে কি ছেটিং কৰিলে আপোনাৰ একাউণ্টটো পুৰা চিকিউৰ হৈ থাকিব বা পিছলৈ আপোনাৰ একাউণ্টটো সাসপেন্ড নহয়। তো তাৰ কাৰণে গাইজ আপোনাৰ যিটো ইনষ্টাগ্ৰাম আপুনি খুলি ল'ব, খোলাৰ পিছত এইটো প্ৰফাইল আইকনে যদি ক্লিক কৰিব, তাৰপিছত ক্লিক কৰাৰ পিছত আকৌ থ্ৰী লাইনটো ক্লিক কৰিব, তাৰপিছত আকৌ আপুনি ইয়াত একাউণ্ট চেণ্টাৰটো ক্লিক কৰিব, তাৰপিছত আপুনি আকৌ এবাৰ পাছৱৰ্ড এণ্ড চিকিউৰিটি ক্লিক কৰিব। তো ক্লিক কৰাৰ পিছতে প্ৰথমতে আপোনাৰ যিটো পাছৱৰ্ড আছে আপুনি চেঞ্জ কৰি ল'ব, যিহেতুকে আপোনাৰ একাউণ্ট যদি ক'ৰবাত লগইন আছে আপুনি দেখাই দিছে চাবলৈ। তাৰপিছতে প্ৰথমতে আপুনি পাছৱৰ্ডটো চেঞ্জ কৰি দিব। তাৰপিছত ছেকেণ্ড কাম হৈছে আপুনি টু ফেক্টৰ অথেণ্টিকেশ্যন, এইটো ক্লিক কৰি পেলাই আপুনি ইয়াৰ পৰা যিটো একাউণ্টটো চিলেক্ট কৰি পেলাই ইয়াতে আপোনাৰ ছেকেণ্ড ষ্টেপ যিটো আপোনাৰ অথেণ্টিকেশ্যন আপুনি কৰি ল'ব। কৰি লোৱাৰ পিছত আপোনাৰ একাউণ্টটো বেলেগে মানে খুলিব নোৱাৰে। আপোনাৰ বাহিৰে যেতিয়া আপোনাৰ ইয়াত কোডটো আহিব দিছে, কোডটো ফিল কৰিব লাগিব, মোৰ ইমেইল আইডি আছে, সেই কোডটো দি পেলাই যেতিয়া মই ছেকেণ্ড ষ্টেপটো লগাই ল'ম, তাৰপিছত আপোনাৰ একাউণ্ট যদি কোনোবাই লগইন কৰিবলৈ যায় তেতিয়া আপোনাৰ পাছৱৰ্ড বিচাৰিব, ইমেইলত পাছৱৰ্ড আহিব বা আপোনাৰ এপ্ৰুভেল এটা নটিফিকেশ্যন আহিব, তাত আপুনি ক্লিক কৰাৰ পিছতহে তেওঁ খুলিব পাৰিব। তো ছেকেণ্ড ষ্টেপটো আপুনি একদম কৰি ল'ব, তো চিকিউৰ্ড হয়। তো ছেকেণ্ডৰ কামটো হৈছে আপুনি পাব ভেৰিফিকেশ্যন চেল্ফি, এইটো ক্লিক কৰিব। তাৰপিছত আপোনাৰ যিটো একাউণ্ট আছে আপুনি একাউণ্টটো এনেকৈ চিলেক্ট কৰি ল'ব। তাৰপিছত আপুনি ইয়াত আপোনাৰ যিটো নেক্সট কৰি পেলাই আপোনাৰ এটা চেল্ফি দি পেলাই ইয়াত ভেৰিফিকেশ্যন কৰি ল'ব। যেতিয়া আপুনি ভেৰিফিকেশ্যন কৰি ল'ব তেতিয়া আপোনাৰ একাউণ্টটো পুৰা ছেফ হৈ যাব। তেতিয়া আপুনি যদি লগ আউট কৰি দিয়ে, যেতিয়া আপোনাৰ যদি বেলেগ মোবাইলত যদি লগ ইন কৰিবলৈ যায়,
আপোনাৰ চেলফি দিব লাগিব আপোনাৰ চেলফি দিয়াৰ লগে লগেহে লগইন হ'ব এইটো একদম বঢ়িয়া সুবিধা আপুনি কৰি ল'ব যাৰ ফলত আপোনাৰ যিটো ইনষ্টাগ্ৰাম একাউণ্ট আছে বেলেগে হেক কৰিব নোৱাৰে বা বেলেগে ইউজ কৰিব নোৱাৰে যাৰ ফলত আপোনাৰ একাউণ্টটো ছাছপেণ্ড কেতিয়াও নহয় তো গাইজ ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট কৰি জনাব আৰু যদি ভাল লাগিলে লাইক এটা মাৰি দিব লগতে যদি চেনেলটো নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি যাব এনেকুৱা ভিডিঅ' সদায় পাই থাকিব তো আজিলৈ ভিডিঅ'টো ইমানেই আছিল তো আজিলৈ বাই বাই